ত্রিভুবনের মাঝে আমার বিপক্ষত থিয় দিব পরা যোদ্ধা নাই কোনজন। অহিম বীরত্বরে কতবার আমার বিরুদ্ধাশ্রয়ী রাজেন্দ্র মণ্ডলিক করিলু দমন। অতি নিঃশংসভাবে দাদা অজস্র অজস্র অথান্তর ঘটালো এই ত্রিভুবনের মাঝে। কিন্তু ভাই দাদা নাই নোৱাৰিলে নোৱাৰিলে কোনেও আমাক পৰাজিত কৰিব। আমার ভয়ত ত্রিভুবন হয় স্তম্ভিত। আর ভাই দাদা আমাক কালরূপী কালরূপী গ্রহ দিয়ে আমার এই প্রতিদ্বন্দ্বী নিপতি সমাজে সঁচা কথা দাদা। আমার পরম বীরত্বকে বাধা দিয়ার ক্ষমতা নাই কোনো জনক এই ধরার বৈক্ষত। আমার দুর্দান্ত বীরক্রমে তীব্র তরঙ্গর সৃষ্টি করিছে আকাশে বতাহে। আর দাদা দাদা এই পৃথিবী আজি অন্ধারত নিমজ্জিত কেবল আমার বাবে। কিন্তু ভাই দাদা যদিও বা অধীশ্বরময় কলিঙ্গ রাজ্য, যদিও বা ত্রিভুবন মোর ভয়তে হয় কম্পমান, তথাপি তো ভাই দাদা মন মোৰ আজি নহয় শান্ত। দাদা কিবা হেতু এনে রূপ তুমি কৰিছা ধারণ। ব্যক্ত কৰা দাদা তোমাৰ চিন্তাৰ কাৰণ। কৰিছো প্ৰতিজ্ঞা মই তোমাৰ চৰণত। নোহে যদি খাদ্যৰ অতীত মুহূৰ্ততে নিবাৰিম তোমাৰ মনৰ ব্যথা। হয় দাদা দন্তবক্ৰৰ নামৰ যেন মই অযোগ্য। লওঁ বুলি প্ৰতিশোধ চিৰবৈৰিখাই গোৱাল কৃষ্ণৰ কৃষ্ণ। কিন্তু ভাই দাদা মই আশ্ৰয় লৈছো কেৱল
শান্তিৰ কুলাত শান্তিৰ কুলাত দাদা নকৰিবা চিন্তা তুমি সেই ৰাখাল কৃষ্ণৰ বাবে দুৰ্বল শক্তিৰ গৰাকী তুমি সেই দেৱেন্দ্ৰতকৈও প্ৰবল শক্তিশালী তুমি আৰু দাদা তোমাৰ আদেশতে সেই কৃষ্ণৰ নাম লুপ্ত কৰিবৰ বাবে যত মানে আছে কৃষ্ণৰ ভক্ত সকলোকে ধৰি আনি উচিত শাস্তি মই কৰিছো প্ৰদান নহয় অকল সিমানেই নহয় জিহ্বাৰে কৃষ্ণৰ নাম কৰে উচ্চাৰণ সেই জিহ্বা কৰিবা ছেদন দাদা যি চক্ষুৱে কৃষ্ণৰ মূৰ্তি কৰে দৰ্শন আৰু যি হাতে কৃষ্ণ কৰে পূজাৰ চৰণ সেই চক্ষু সেই হাত ভালিয়ানি কুকুৰ চিকালক কৰিবা ভক্ষণ দাদা আদেশ অৱশ্যেই কৰিম পালন দাদা বুজিব জগতে জানিব বিশ্বই কৃষ্ণৰ নাম কৰিলে উচ্চাৰণ আহিব পাৰে ঘোৰ অমানিশা এই বিশ্বৰ ভিতৰত কৃষ্ণৰ বাহিৰে যেন কাৰোৰেই অস্তিত্ব নাই কৃষ্ণ হেনো জগতৰ ঈশ্বৰ ভাই দাদা কি পাৰ্থক্য আছে সেই গোৱাল কৃষ্ণৰ এই সামান্য মনুষ্যৰ মাজত দাদা কোনো পাৰ্থক্য নাই সেই ৰাখাল কৃষ্ণ আৰু সাধাৰণ মনুষ্য সি এটা সামান্য মনুষ্য মাথো লাভ কৰি অল্প সন্মান এই মূৰ্খ মানৱৰ পৰা আৰোহণ কৰিছে এবেগি অহংকাৰৰ উচ্চ চূড়াত দাদা আকাশ বতাহ স্বৰ্গ মধ্য তীব্ৰ তৰংগৰ ঘোষণা কৰি মহাবীৰ দন্তবক্ৰ ধ্বনিৰে গুঞ্জৰিত কৰি আমি ৰুদ্ধশ্বাসে যাত্ৰা কৰিম দ্বাৰকা নগৰে ধ্বংস কৰিম যদুকুল এটি মুহূৰ্ততে যাদৱৰ অহংকাৰ বলিৰ লগত মিহলাই যাদৱৰ নাম কৰিম বিলুপ্ত এইবাৰ দেখিব জগতে আমি দুই ভাতৃ মিলি দাদা কি দৰে গ্ৰাস কৰো কৃষ্ণৰ